কাইলৈ খানাপাৰাত অনুষ্ঠিত হ'ব বিজেপিৰ বুথ কৰ্মী আৰু পঞ্চায়ত নিৰ্বাচিত প্ৰতিনিধি সভা। খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰত অনুষ্ঠিত হ'ব বিজেপিৰ সভা। 70,000 পৰা 90,000 লোক সমবেত হ'ব বুলি দাবী কৰিছে বিজেপিয়ে। সভাস্থলী পৰিদৰ্শন কৰি প্ৰস্তুতিৰ বুজ ল'লে মন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। সভাত উপস্থিত থাকিব জেপি নাড্ডা, মুখ্যমন্ত্ৰী, বিত্তমন্ত্ৰীৰ লগতে বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাস। আমি আশা কৰিছোঁ যে অহাকালি প্ৰায় 70,000 পৰা 90,000 ভাৰতীয় জনতা পাৰ্টীৰ সমগ্ৰ অসমৰ কাৰ্যকৰ্তা এই সভা প্ৰাংগণত আহি উপস্থিত হ'ব। এই কাৰ্যসূচীৰ উপৰিও অহা 7 তাৰিখে বিশ্বনাথ চাৰিআলিত ভাৰতীয় জনতা পাৰ্টীৰ উদ্যোগত এটা বিশাল বিকাশ সমদল আমি আয়োজন কৰিছোঁ, য'ত অসমৰ মুখ্যমন্ত্ৰী, আমাৰ ৰাজ্যিক সভাপতি ডাঙৰীয়া যোগদান কৰিব। আৰু ঠিক তেনেকৈ 8 তাৰিখে ধেমাজিত প্ৰায় 1,00,000 লোকেৰে আমি এটা বিশাল ঐক্য সমদল আমি আয়োজন কৰিছোঁ। কা বিৰোধী আন্দোলনে এতিয়া উচ্চতম ন্যায়ালয়ৰ দুৱাৰদলি পাইছে। 22 তাৰিখে উচ্চতম ন্যায়ালয়ে এই আইনৰ ওপৰত শুনানি ল'ব। যদি আমি আইন প্ৰণয়ন কৰাত কিবা ভুল কৰিছোঁ, উচ্চতম ন্যায়ালয়ে ইয়াৰ ওপৰত সিদ্ধান্ত ল'ব। আৰু যদি আমি ঠিকে আছোঁ, তাৰ ওপৰতো উচ্চতম ন্যায়ালয়ে সিদ্ধান্ত ল'ব। কিন্তু লাহে লাহে এই কা বিৰোধী আন্দোলনে এটা ৰাজনৈতিক ৰূপ লৈছে, কাৰণ সকলোৱে স্পষ্টভাৱে কৈছে যে আমাৰ লক্ষ্য ৰাজনৈতিক দল গঠন কৰা, বা আমাৰ এই আন্দোলনটোৰ জৰিয়তে আমি অসমত ৰাজনৈতিক বিকল্প এটা প্ৰস্তুত কৰা। তাৰমানে এই আন্দোলনটোৰ আঁৰত এটা ৰাজনৈতিক উদ্দেশ্য এটাও লাহে লাহে প্ৰকাশ পাইছে। কিন্তু যদি ৰাজনৈতিক মঞ্চ হয়, তেতিয়াহ'লে বিজেপিয়ে তাক ৰাজনৈতিক প্ৰত্যাহ্বান হিচাপে গ্ৰহণ কৰি আমি এটা পজিটিভ এজেণ্ডা লৈ ৰাইজৰ মাজত গৈ পেলাই আমি পলিটিকেল মেণ্ডেট বিচাৰিম। কাৰণ এতিয়া লাহে লাহে আমি দেখা পাইছোঁ যে আন্দোলনকাৰীসকলেও কেৱতকৈও পলিটিকেল পাৰ্টি গঠনৰ কথাটোহে তেওঁলোকে বেছি উল্লেখ কৰা আৰম্ভ কৰিছে। আৰু যদি সঁচাকৈয়ে পলিটিকেল পাৰ্টি হয়, আমি হ'বও কোৱা নাই, নহ'বও কোৱা নাই, কিন্তু গগৈ ডাঙৰীয়াই, তৰুণ গগৈ ইতিমধ্যে ক'লে যে পলিটিকেল পাৰ্টি হ'লে আমি মিত্ৰতা কৰিম। আৰু বিভিন্নজনে কৈছে যে আমি পলিটিকেল পাৰ্টি কৰিম। গতিকে সেইটো যদি পলিটিকেল আন্দোলনটোৱে ৰূপ লয়, তেতিয়া বিজেপিয়েও ৰাজনৈতিকভাৱে এই পলিটিকেল বিকল্পটোৰ মোকাবিলা কৰিব লাগিব। যদি গণতান্ত্ৰিক আন্দোলন খালী কাক লৈ হৈ থাকে, মই ভাবোঁ সি উচ্চতম ন্যায়ালয়ত নিশ্চয় এদিন ইয়াৰ শুদ্ধৰ ওপৰত ন্যায়ালয়ৰ পৰা আমি ৰায় পাম। শিল্পী সাহিত্যিকসকলৰ এখন নিজৰ ক্ষেত্ৰ আছে, সেই ক্ষেত্ৰখনত তেওঁলোক থাকক। এগৰাকী শিল্পীয়ে মই দেখিছোঁ প্ৰতিবাদ কৰিব গৈ কৈ দিছে আমি ভগৱান নামানো। এতিয়া আমিতো ভগৱান মানুহ, আপোনালোককোতো 1 জানুৱাৰীত মই দেখিলোঁ টিভিত দেখুৱাই আছে ভগৱান যোৱা মানুহবিলাক মন্দিৰত। গতিকে অসমৰ মানুহ আৰু তেওঁলোকৰ লাইন একে আছেনে নাই? এজনে কৈছে আমি ভগৱান নামানো, কিন্তু মইতো জানো অসমৰ 90% মানুহে ভগৱান মানে। ক'লে মোৰ ধৰ্ম নাই। 1 জানুৱাৰী তাৰিখে গোটেই মন্দিৰে মছজিদে অসমৰ মানুহ যেনেকৈ গ'ল, তাৰমানে প্ৰমাণ হ'ল অসমত ধৰ্মও আছে। গতিকে যি মানুহে কয় ধৰ্ম নাই, জাতি নাই, তাৰ লগত অসমীয়া মানুহ আছে জানো? জুবিন গাৰ্গ আমাৰ জাতীয় জীৱনৰ সম্পদ, তেওঁ কণ্ট্ৰভাৰ্চিৰ পৰা দূৰত থাকি বিজেপিৰো তেওঁৰ মনৰ আপোন, কংগ্ৰেছৰো মনৰ আপোন, AJPৰো মনৰ আপোন, জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে তেওঁ সকলোৰে মনৰ আপোন হৈ থাকক। নৱবৰ্ষত আমি তাকে কামনা কৰিছোঁ। কোনোবাই যদি কয় জাতি নাই, কোনোবা অসমীয়া মানুহে মোৰ ধৰ্ম নাই বুলি ক'লে অসমীয়া মানুহে ধৰ্ম এৰি দিব জানো?